সুপ্রভাত প্রিয় দর্শক, পোনপ্রথমে আজি দৈনিক রাশিফলৰ শিতানতৰ সকলোকে স্বাগতম জানাইছো। আজি হৈছে অসমীয়াৰ 1945 শকাব্দৰ ভাদ মাহৰ 26 তাৰিখ বুধবাৰ, আৰু আজি ইংৰাজী হৈছে 2023 চনৰ ছেপ্টেম্বৰ মাহৰ 13 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ চতুৰ্দশী তিথি, ৰাতি 4:19 চলি থাকিব। আজি নক্ষত্র হৈছে মঘা নক্ষত্র, ৰাতি 2:48 চলি থাকিব। আজি সূর্য উদয় সময় হৈছে ৰাতিপুৱা 5:11:08, আৰু আজি সূর্যাস্তৰ সময় হৈছে বিয়লি 5:28:15। আজি জন্মগ্রহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব সিংহ ৰাশি, ক্ষত্ৰিয় বৰ্ণ হ'ব মতান্তৰে বৈশ্য বৰ্ণ, ৰাক্য কৰ্ণ হ'ব বান্দৰৰ ৰস্তি বায়ুযোগ, অষ্টোত্তৰীমতে মঙলৰ দশা লাভ কৰিব আৰু বিংশোত্তৰীমতে কেতুৰ দশা লাভ কৰিব। কিন্তু ৰাতি যদি 2:48 যোৱাৰ পিছত কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে মনুষ্য গণ হ'ব আৰু বিংশোত্তৰীমতে শুক্ৰৰ দশা লাভ কৰিব। আজি আদ্য ঋতু হ'লে 7-দিনীয়া কাণ্টাযোগ পাব। আজি ৰাহুকাল চলি থাকিব দিনৰ 11:18 পৰা 12:51 গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব, কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয়। তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে আজি ৰাতিপুৱা 6:49 পৰা 7:38, গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া থাকে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব। এইখিনি সময়ত যিকোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো আপোনালোকৰ বাবে লাভদায়ক হ'ব। আজি দেশ হ'ল থাকিব উত্তৰ দিশত, গতিকে পৰালৈ উত্তৰ দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে অৱশ্যে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈ আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি পোনপ্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি ৰাখিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকলে আজি বিপদত পৰা ব্যক্তিক সহায় কৰা দেখা যাব। আজি বিশেষকৈ কোনোবা ডাঙৰ হয়তো পৰিকল্পনা সফলভাৱে সমাপন হ'ব পাৰে, যাৰ বাবে আপোনাৰ উৎসাহ উদ্দীপনা দুগুণ বৃদ্ধি পাব। আজি আকৰ্ষণীয় শক্তি আপোনাৰ বৃদ্ধি পাব, সকলোৱে মৰম চেনেহ কৰা দেখা যাব, সকলোৰে পৰা আপুনি আজি গুৰুত্ব লাভ কৰিব পাৰিব। আজি যি কামেই নকৰোঁ কিয় অকণমান চাই চিতি বিশেষকৈ নিৰীক্ষণ কৰি সেই কামত আগভাগ লোৱাটো আপোনাৰ বাবে ভাল হ'ব। নচোৱা নিচিন্তাকৈ কাম কৰিলে হয়তো সেই ক্ষেত্ৰত অকণমান খেলি মেলি আহিব পাৰে, কিন্তু কৰ্মক্ষেত্ৰত এই ৰাশি ব্যক্তিসকলে দিনটোৰ শেষৰ ভাগখিনি অতি লাভপ্ৰদায়ক হ'ব। আজি কোনো বন্ধুৰ ঘৰলৈ হয়তো আপুনি যাবলগীয়াও হ'ব পাৰে, কোনোবা বন্ধুৱে হয়তো আপোনাক আজি নিমন্ত্ৰণ দিব পাৰে। আজি নিচাযুক্ত দ্ৰব্য সেৱন কৰাৰ ক্ষেত্ৰত খৰচৰ মাত্ৰা অকণমান বাঢ়িব, যদি তেনে অভ্যাস আছে আপোনাৰ আজি খৰচ তেনে ক্ষেত্ৰত হ'ব পাৰে। কিন্তু আজি বিবাহিতসকলৰ বাবে দিনটো অইন দিনৰ তুলনাত যথেষ্ট সুখময়ভাৱে পাৰ হ'ব। ঘৰত আজি কিবা মাংগলিক কাৰ্য আয়োজন হোৱাৰ সম্ভাৱনাও আছে। বাকী শুভ সংখ্যা এওঁলোকৰ বাবে আজি দিনটোৰ ভিতৰত থাকিব 2, আৰু শুভ ৰং হ'ব গোলপীয়া। বিষ ৰাশিৰ ব্যক্তিসকলক আজি বিগত দিনৰ কোনো কথাই হয়তো মনত অকণমান নিৰাশভাৱৰ সৃষ্টি কৰিব পাৰে। আজি যিমান পাৰে আপুনি নিজৰ স্বাস্থ্যৰ যত্ন ৰাখিব, মানসিকভাৱেও সবল থকাটো আপোনাৰ বাবে ভাল হ'ব। আজি য'তে ত'তে ধন খৰচ কৰা এওঁলোকক দেখা যাব, হয়তো আৰ্থিকভাৱে কোনো ক্ষেত্ৰত আপোনাৰ আজি লোকচান হ'ব পাৰে, গতিকে আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অকণমান মধ্যম। কিন্তু পৰিয়ালত দিনটোৰ বেছি সময় আপোনাৰ পৰিয়ালৰ প্ৰিয় ব্যক্তিৰ সৈতে পাৰ হোৱা দেখা যাব। আজি এই ৰাশি ব্যক্তিসকলৰ কোনোবা ক্ষেত্ৰত ভাল সুবিধা প্ৰাপ্তিৰো সম্ভাৱনা আছে, গতিকে কিবা হয়তো নতুন সুবিধা আপুনি লাভ কৰিব পাৰে। গতিকে ঘৰত থকাৰ বিপৰীতে ঘৰৰ পৰা অকণমান ওলাই গ'লে কিবা ভাল সুবিধাও হয়তো আপুনি পাব পাৰে।
আজি ভাগ্যৰ সহায়ত আপোনাৰ কামসমূহ সুকলমে হ'ব। গতিকে যি ভাগ্যৰ বলত আপোনাৰ আজি কাম হ'ব সেই কামসমূহ অতি সুকলমে হ'ব। কিন্তু আজি সেই ব্যক্তিসকলে নিজৰ বাবে বয় বস্তু ক্ৰয় কৰা, নিজৰ বাবে সাজ পোছাক ক্ৰয় কৰা, নতুবা নিজৰ বাবে কিবা আজি ক্ৰয় কৰা এওঁলোকক দেখা যাব। বিবাহিতসকলৰ দিনটো অন্যদিনৰ তুলনাত যথেষ্ট ৰোমান্টিক ভাৱত পাৰ হ'ব। বাকী শিক্ষা ক্ষেত্ৰত অকণমান মধ্যম যদিও দিনটো, বাকী অন্যবোৰ ফালৰ পৰা দিনটো শুভভাৱেই পাৰ হ'ব। আজি দিনটোৰ বাবে শুভ সংখ্যা এওঁলোকৰ থাকিব 1 আৰু শুভ ৰং হ'ব সেউজীয়া। মিথুন ৰাশি। মিথুন ৰাশিৰ ব্যক্তিসকলে আজি সৰু সুৰাভাৱে আঘাতপ্ৰাপ্ত হ'ব পাৰে, গতিকে যিমান পাৰে নিজৰ স্বাস্থ্যৰ আজি অকণমান যত্ন ৰাখিব। আজি আত্মবিশ্বাস যিমান বৃদ্ধি কৰিব পাৰিব সিমানেই আপোনাৰ সকলো ক্ষেত্ৰৰ ফালৰ পৰা শুভ আৰু উন্নতিৰ যোগ দেখা পোৱা গৈছে। আজি ভাতৃ ভগ্নীৰ সহায়ত হয়তো আপোনাৰ কিবা ভাল কাম হ'ব পাৰে। অৱশ্যে তেওঁলোকক হয়তো আপুনি ধন দিওঁ সহায় কৰিবলগীয়া হ'ব পাৰে, বিশেষকৈ ভাতৃ ভগ্নীক আপুনি ধন দিবলগীয়া হ'ব পাৰে। আজি নতুন কামত অগ্ৰগতি, নতুন কামত আজি সফলতাৰ যোগ আছে। লগতে পিতৃ মাতৃৰ যিমান বিশ্বাসৰ পাত্ৰ হৈ পৰিব সিমানেই আপোনাৰ দিনটো আৰু অকণমান শুভ দেখা যাব। বাকী হৈছে নকৰক দিনটো আজি শুভ সংখ্যা আপোনাৰ বাবে থাকিব পিতৃ মাতৃৰ 4 আৰু কথা হৈ হ'ব নীলা শুভ হৈ পৰিব। আজি নতুন নতুন আইডিয়া, নতুন নতুন চিন্তাধাৰা এওঁলোকৰ মনলৈ অহাও দেখা যাব। আজি কামসমূহ যি কামেই নহওক কিয় এওঁলোকে সোনকালে শেষ কৰিব বিচৰা দেখা যাব। আজি বিবাহিতসকলৰ অৱশ্যে প্ৰিয়জনে হয়তো আপোনাক অকণমান খঙালভাৱে কিবা কথা ক'ব পাৰে, গতিকে সম্বন্ধৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো অকণমান মধ্যম দেখা পোৱা গৈছে। কিন্তু বাকী শুভ সংখ্যা দিনটোৰ বাবে আপোনাৰ থাকিব আজি 8 আৰু শুভ ৰং হ'ব ঘিউবৰণীয়া। কৰ্কট ৰাশি। কৰ্কট ৰাশি ব্যক্তিসকলৰ আজি ধৈৰ্য শক্তি অকণমান কমিব পাৰে, গতিকে যিমান পাৰে আপুনি ধৈৰ্য ধৰাৰ চেষ্টা কৰক। আজি ধৈৰ্য শক্তি কম হোৱাৰ বাবে হয়তো কৰ্মক্ষেত্ৰত আপোনাৰ সিমান মন নবহিব পাৰে। কিন্তু এই ৰাশি ব্যক্তিসকলে জীৱনসংগীৰ সৈতে লগ হৈ নতুবা জীৱনসংগীৰ সৈতে কিবা কথা আলোচনা কৰি ভৱিষ্যতৰ বাবে পৰিকল্পনা কৰা দেখা যাব। ভৱিষ্যতৰ আৰ্থিক পৰিকল্পনা এওঁলোকক কৰা দেখা যাব। আজি বন্ধু নতুবা পৰিয়ালৰ সৈতে দিনটো আপোনাৰ খুব সুখময়ভাৱে পাৰ হ'ব, তেওঁলোকৰ সৈতে দিনটো যথেষ্ট আনন্দদায়কভাৱে আপোনাৰ পাৰ হ'ব। কিন্তু এই ৰাশি ব্যক্তিসকলৰ আজি নিজক নিয়ন্ত্ৰণ কৰি ৰখাৰো অকণমান প্ৰয়োজনীয়তা আছে। হঠাৎ খং ৰাগৰ পৰিমাণ আপোনাৰ বাঢ়িব পাৰে, কিন্তু কৰ্মক্ষেত্ৰত যোগ্য ব্যক্তিৰ কৰ্ম উন্নতি আৰু আৰ্থিক উন্নতিৰ পূৰ্ণ সম্ভাৱনা আছে। যদি কিবা কামত আপুনি পাৰফেক্ট হয়, আপোনাৰ যোগ্যতা আছে, তেনে ক্ষেত্ৰত আপুনি আৰ্থিকভাৱে লাভান্বিত নিশ্চয় হ'ব পাৰিব। লগতে এই ৰাশি ব্যক্তিসকলৰ যদি ক'ৰবাত যাম বুলি ভাবি আছিল, অন্তিম সময়ত হয়তো সেই পৰিকল্পনা অকণমান সালসলনি কৰিবলগীয়া হ'ব পাৰে। বাকী শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ 3 আৰু শুভ ৰং হ'ব ক্ৰীম বৰণীয়া। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশি ব্যক্তিসকলে আজি যিমান পাৰে নিজৰ স্বাস্থ্যৰ অকণমান যত্ন ৰাখিব। আজি ধন অদৰকাৰী ক্ষেত্ৰত খৰচ হোৱাৰো অকণমান সম্ভাৱনা আছে, গতিকে আৰ্থিক লেনদেন কৰাৰ ক্ষেত্ৰত অকণমান সতৰ্কতা অৱলম্বন কৰিব। এই ৰাশি ব্যক্তিসকলৰ আজি ধৈৰ্য শক্তি অকণমান কমিব পাৰে, কিন্তু খুব উদাৰ হৈ পৰা দেখা যাব। আনক হয়তো দান পুণ্য কৰিব বিচৰা এওঁলোকক দেখা যাব। আজি প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো বিশেষ শুভদায়ক। প্ৰেম সম্বন্ধৰ ক্ষেত্ৰত আপুনি সৰু সুৰা হয়তো উপহাৰ আজি পাব পাৰে। কৰ্মক্ষেত্ৰত আজি কামসমূহ লাহে লাহে হ'ব, গতিকে যি কামেই নকৰোঁ কিয় অকণমান লৰা ধপৰাকৈ কৰিলে আপোনাৰ হয়তো কৰ্মক্ষেত্ৰত খেলি মেলি হ'ব পাৰে, গতিকে লাহে ধীৰে আপুনি কাম কৰাটোৱে আপোনাৰ বাবে ভাল হ'ব। আজি এই ৰাশি ব্যক্তিসকলৰ অৱশ্যে কোনোবা ক্ষেত্ৰত আপুনি পাবলগীয়া ধন দিনটোৰ শেষৰ ভাগত হয়তো লাভ কৰিব পাৰে। দিনটো অৱশ্যে লক্ষ্য কৰিলে বাকী সকলো ফালৰ পৰাও শুভদায়ক হৈ পৰিব। চেষ্টাত সফলতাৰ বিশেষ যোগ দেখা পোৱা গৈছে। আজি অকণমান চেষ্টাতে আপোনাৰ সফলতা বেছিকৈ লাভ কৰিব, গতিকে এই সিংহ ৰাশি ব্যক্তিসকলৰ বাকী অন্যবোৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো শুভ আৰু মংগলময়ভাৱে অতিবাহিত হ'ব।
আজি শুভ সংখ্যা এলোকৰ বাবে থাকিব এক আৰু শুভ ৰং হ'ব সেউজীয়া। কন্যাৰাশি, কন্যাৰাশি ব্যক্তিসকলৰ বিশেষভাৱে আজি ভাল ভাল কথা শিকাৰ ইচ্ছা বাঢ়িব। খুব গুৰুত্বপূৰ্ণ কথা এওঁলোকে অতি সহজ সৰলভাৱে আজি শিকা দেখা যাব। আজি চাকৰি বাকৰি ক্ষেত্ৰৰ ফালৰ পৰা অতি শুভ ধন, কোনোবা সময়ত ধনৰ প্ৰয়োজনীয়তা অৱশ্যে এওঁলোকৰ আহিব পাৰে। অদৰকাৰী ক্ষেত্ৰত যদি খৰচ কৰাৰ অভ্যাস আছে, সেই অভ্যাসে আপোনাৰ হাতত ধনৰ পৰিমাণ আৰু অকণমান কমাব পাৰে। আজি শিক্ষা ক্ষেত্ৰৰ ফালৰ পৰা এই ৰাশি ব্যক্তিসকলে অৱশ্যে আনৰ সহায় নোলোৱাকৈ কিছু শিক্ষা ক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব। বিশেষকৈ এওঁলোকে পঢ়া শুনাটো আজি মন বহুৱাব পাৰিব। আজি বন্ধুত্বৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো অত্যন্ত শুভ। কোনোবা প্ৰিয় বন্ধুৰ সৈতে আজি বন্ধুত্ব আৰু অকণমান সুদৃঢ় হৈ পৰিব। আজি কোনোবাই হয়তো কিবা কাম কৰাবলৈ আপোনাক বাধ্য কৰাব পাৰে, আনৰ প্ৰেছাৰত কিবা কাম হয়তো আপুনি কৰিবলগীয়া হ'ব পাৰে, কিন্তু ছেমিনাৰ নতুবা অন্য ক'ৰবাৰ পৰা নতুন কথা শিকাৰ আজি পূৰ্ণ সম্ভাৱনা আছে। গতিকে এওঁলোকে নতুন কিবা কথা আজি শিকিব পাৰিব। বাকী বিবাহিতসকলৰ বাবে দিনটো আজি সুখ সমৃদ্ধিময়ভাৱেই পাৰ হ'ব। আজি শুভ সংখ্যা দিনটোৰ বাবে থাকিব এওঁলোকৰ 9 আৰু শুভ ৰং হ'ব ঘিউবৰণীয়া। তুলাৰাশি, বিগত দিনকেইটাত যদি তুলাৰাশি ব্যক্তিসকলৰ স্বাস্থ্য অকণমান দুৰ্বল আছিল, যদি কিবা বেমাৰ আজাৰ চলি আছিল, সেই বেমাৰ আজাৰসমূহ আজি দূৰ হ'ব। লগতে হঠাৎ নতুন পথৰ পৰা ধন আপোনাৰ হাতত অহা দেখা যাব, আমদানিৰ পথ আপোনাৰ বৃদ্ধি পাব। লগতে আপোনাৰ যদি আঁতৰত কোনোবা সম্বন্ধীয় ব্যক্তি আছে, তেওঁলোকৰ সৈতে যোগাযোগ ব্যৱস্থা সুন্দৰ হৈ পৰিব। তেওঁলোকৰ পৰা কিবা ভাল খবৰ হয়তো আজি দিনটোত আপুনি পাব পাৰে। আজি প্ৰিয়জন অকণমান খঙাল হৈ থকাও দেখা যাব, গতিকে সম্বন্ধৰ ক্ষেত্ৰত অকণমান গুৰুত্ব ৰাখিব। আজি ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰৰ ফালৰ পৰা আজি কোনোবাই হয়তো ভুল উপদেশ আপোনাক দিব পাৰে, গতিকে যিমান পাৰে আপুনি নিজৰ মতে ব্যৱসায় কৰাটো আপোনাৰ বাবে ভাল হ'ব। কৰ্মক্ষেত্ৰত অকণমান ভাবি চিন্তি আপুনি কামসমূহ কৰিব। বাকী অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলৰ আজি সকলো সমস্যা দূৰ হ'ব। আপোনাৰ সন্মুখত যি সমস্যাই নাহক কিয়, সেই সমস্যাসমূহে আপোনাক বৰ বিশেষ প্ৰভাৱ দিব নোৱাৰে, খুব সোনকালে সমাধান হোৱা দেখা যাব। আজি ইয়াৰ বাহিৰে দিনটোৰ বাবে শুভ সংখ্যা থাকিব এওঁলোকৰ 2 আৰু শুভ ৰং হ'ব গোলপীয়া। বৃশ্চিক ৰাশি, বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ আজি চিন্তাসমূহ দূৰ হ'ব। বিগত দিনত যদি কিবা চিন্তা চলি আছিল, সেই সকলো চিন্তা আজি দূৰ হোৱা দেখা যাব। আজি য'তে ত'তে ধন ইনভেষ্ট নকৰিব, য'তে ত'তে ধন ইনভেষ্ট নতুবা য'তে ত'তে খৰচ কৰিলে আপোনাৰ অদৰকাৰী ক্ষেত্ৰত হয়তো সেই ধন প্ৰয়োগ হ'ব পাৰে। পাৰিবাৰিক ক্ষেত্ৰত সৰু কথাক লৈ হয়তো ডাঙৰ কাজিয়াৰো সূত্ৰপাত হ'ব পাৰে, গতিকে যিমান পাৰে আপুনি নিজক নিয়ন্ত্ৰণ ৰাখিব, কাজিয়া পেচালৰ পৰা দূৰত থকাটোৱে আপোনাৰ বাবে ভাল হ'ব। কিন্তু দিনটো খুব ৰোমান্টিক ভাৱত পাৰ হ'ব, প্ৰেমৰ ফালৰ পৰা অতি শুভ বুলি ক'ব পাৰি। আজি কিবা কাম কৰিম বুলি হয়তো আপুনি পাহৰিব পাৰে, গতিকে পাহৰা শক্তি অকণমান বৃদ্ধি পাব। দিনটো কিন্তু এওঁলোকক খুব ব্যস্তভাৱে পাৰ কৰা দেখা যাব, যদিও খুব ব্যস্ত হৈ থাকিব, তথাপি সন্ধিয়াৰ ভাগত নিজৰ মন পচন্দৰ কামো এওঁলোকে কৰিব পাৰিব। গতিকে মন পচন্দৰ কামত সন্ধিয়াৰ সময়খিনি এওঁলোকক পাৰ কৰা দেখা যাব। আজি এই ৰাশিৰ ব্যক্তিসকলৰ বৈবাহিক সম্বন্ধ সুন্দৰ হৈ পৰিব। আজি ঘৰৰ পৰা ক'ৰবাত যোৱাৰ সময়ত এওঁলোকে কোনোবা ঘৰত যদি কনিষ্ঠ ব্যক্তি আছে, তেওঁলোকক লগত লৈ যোৱা দেখা যাব। গতিকে শিশুৰ সৈতে সম্বন্ধ অতি সুন্দৰ হৈ পৰিব আৰু দিনটোৰ বাবে শুভ সংখ্যা আজি থাকিব এওঁলোকৰ 4 আৰু শুভ ৰং হ'ব নীলা। ধনুৰাশি, ধনুৰাশি ব্যক্তিসকলৰ আজি স্বাস্থ্য অতি সুন্দৰ হৈ থাকিব, লগতে সৌন্দৰ্যও আপোনাৰ আজি দিনটোত বৃদ্ধি পাব। লগতে বিবাহিতসকলে আজি সন্তানৰ ক্ষেত্ৰত ধন হয়তো খৰচ কৰিবলগীয়াও হ'ব পাৰে। আজি সকলোৰে ফালৰ পৰা মৰম চেনেহ আপুনি লাভ কৰিব, গতিকে আপোনাৰ উৎসাহ উদ্দীপনাও বৃদ্ধি পাব। আজি ৰাশি ব্যক্তিসকলে হয়তো কোনোবা ক্ষেত্ৰত খৰচ কৰিবলগীয়াও হ'ব পাৰে, ঘৰুৱা ক্ষেত্ৰত, বিশেষকৈ ঘৰৰ কিবা কাম কাজত আপুনি খৰচ কৰিবলগীয়া হ'ব পাৰে। আজি প্ৰেমৰ ফালৰ পৰা অতি শুভ, লগতে কৰ্মক্ষেত্ৰত এই ৰাশি ব্যক্তিসকলৰ শত্ৰুৱে হয়তো কিবা
ক্ষতি কৰিব বিচাৰিব পাৰে শত্ৰুৰ পৰা বিশেষ সতৰ্ক হৈ চলাটো আপোনাৰ বাবে ভাল হ'ব। আজি চেষ্টা অকণমান কৰক, কিয়নো সকলো কামত আপুনি চেষ্টা আজি বেছিকৈ কৰিব লাগিব, তেতিয়াহে সফল হোৱাৰ সম্ভাৱনা আছে। গতিকে চেষ্টা প্ৰয়াস আপুনি যথেষ্ট কৰিব লাগিব। কিন্তু ইৰাশী ব্যক্তিসকলৰ আজি মাতৃৰ সৈতে সম্বন্ধ খুব সুন্দৰ হৈ পৰিব। মাতৃয়ে কোনো পক্ষত আপোনাক আজি সহায় নতুবা উপদেশ দিয়াও দেখা যাব। বাকী শুভ সংখ্যা এওঁলোকৰ দিনটোৰ বাবে থাকিব আজি এক, আৰু শুভ ৰং হ'ব আজি সেউজীয়া। মকৰ ৰাশি, মকৰ ৰাশি ব্যক্তিসকলৰ আজি মনত হয়তো অদৰকাৰী চিন্তা চলি থাকিব পাৰে, গতিকে যিমান পাৰে আপুনি মানসিকভাৱে পজিটিভ থকাটো আপোনাৰ বাবে ভাল হ'ব। আজি বেয়া অভ্যাস ত্যাগ কৰাৰ বাবে দিনটো অত্যন্ত শুভদায়ক, গতিকে আজিৰ দিনটোৰ পৰা যদি কিবা অভ্যাস ত্যাগ কৰিম বুলি ভাবি আছে কৰিব পাৰে, তাৰ কাৰণে আপোনাৰ দিনটো অতি শুভ হৈ পৰিব। আজি ভাতৃ ভগ্নীৰ ফালৰ পৰা সহায়, বিশেষকৈ আৰ্থিকভাৱে আপুনি লাভান্বিত হ'ব পাৰে, ভাতৃ ভগ্নীৰ পৰা বিশেষ সহায় আজি দিনটোত আপুনি লাভ কৰিব। আজি বিশেষকৈ প্ৰিয়জনৰ সৈতে কোনো কথাত হয়তো মতভেদ নতুবা কাজিয়া পেচালৰ সূত্ৰপাত হ'ব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। আজি ৰাশি ব্যক্তিসকলৰ কৰ্মক্ষেত্ৰত পৰিৱৰ্তন আহিব, আপুনি একেটা ঠাইতে হয়তো থাকি কাম কৰিব নোৱাৰিব পাৰে, কিছু সময় এটা কামত লাগিলে অন্য সময়ত আপুনি বেলেগ কিবা কামত ব্যস্ত থাকিব লাগিব, গতিকে কৰ্মক্ষেত্ৰত সৰু সুৰা পৰিৱৰ্তন আহিব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে নিজৰ লক্ষ্যত আজি উপনীত হ'ব পাৰিব, যি আপোনাৰ টাৰ্গেট থাকে, যি লক্ষ্য থাকে, সেই লক্ষ্যত আজি দিনটোত আপুনি উপনীত হ'ব পাৰিব। আপুনি ভবামতেই কামসমূহ হ'ব, কিন্তু অকণমান পলম হ'ব পাৰে, ধৈৰ্য ধৰক, নিশ্চয় আপোনাৰ সকলো কাম আজি সুকলমে হ'ব। কিন্তু ধৈৰ্য ধৰাটো বিশেষ প্ৰয়োজনীয়, ধৈৰ্য শক্তি কমিলে আপোনাৰ সেই কামসমূহ হয়তো আধাতে শেষ হ'ব পাৰে। আজি হাঁহি ধেমালি আৰু খুব ফূৰ্তি কৰি এওঁলোকে দিনটো পাৰ কৰিব, গতিকে এই ৰাশি ব্যক্তিসকলৰ বাকী অন্য সকলো ক্ষেত্ৰলৈ লক্ষ্য কৰিও দিনটো শুভভাৱেই পাৰ হ'ব। বিবাহিতসকলৰ কোনো পুৰণা কথাই সম্বন্ধত অকণমান খেলি মেলি লগাব পাৰে, গতিকে পুৰণা কথাসমূহ আজি দিনটোত যাতে উলিয়ালে হয়তো সম্বন্ধত অকণমান খেলি মেলি হ'ব পাৰে। বাকী শুভ সংখ্যা আজিৰ বাবে থাকিব এওঁলোকৰ এক, আৰু শুভ ৰং হ'ব আজি সেউজীয়া। কুম্ভ ৰাশি, কুম্ভ ৰাশি ব্যক্তিসকলৰ আজি স্বাস্থ্য সবল হৈ পৰিব, লগতে আপুনি যদি ক'ৰবাত ধন পূৰ্বতে ইনভেষ্ট কৰি থৈ দিছিল তেনে ধনৰ ক্ষেত্ৰৰ ফালৰ পৰাও আজি আপোনাৰ ধন লাভ হ'ব। বিদেশত বেপাৰ বাণিজ্য কৰাটো, ঘৰৰ পৰা বাহিৰত বেপাৰ বাণিজ্য কৰাটো আপোনাৰ বাবে অতি লাভদায়ক হৈ পৰিব। লগতে সামাজিক কোনো উৎসৱ, সামাজিক কোনো সভা অনুষ্ঠান, এনে ধৰণৰ কিবা প্ৰগ্ৰেমত আজি অংশগ্ৰহণ কৰাৰো সম্ভাৱনা আছে। প্ৰভাৱশালী কোনো ব্যক্তিৰ সৈতে আপুনি যোগাযোগত আহিব পাৰে। প্ৰেমৰ ক্ষেত্ৰত এই ৰাশি ব্যক্তিসকলৰ সৰু সুৰা পৰিৱৰ্তন হ'ব পাৰে। আজি নিজৰ ক্ষমতাসমূহ আপুনি আনক দেখুৱাৰ বাবে, বিশেষকৈ কৰ্মক্ষেত্ৰত দেখুৱাৰ বাবে অত্যন্ত শুভ সময়, গতিকে আপুনি নিজৰ যিমান প্ৰতিভা আছে সেইসমূহ প্ৰতিভা দেখুৱাৰ চেষ্টা কৰক, নিশ্চয় আপুনি কৰ্মক্ষেত্ৰত ভাল খবৰ লাভ কৰিব। আজি দিনটোৰ কোনো সময়ত অকণমান অকলশৰীয়া যেন অনুভৱ হ'ব পাৰে, কিয়নো এওঁলোকে আজি দিনটোৰ কিছু সময়ত নিজকে অকলশৰীয়া যেন অনুভৱ কৰা দেখা যাব। লগতে অকণমান হয়তো কিবা বয় বস্তু ক্ৰয় কৰিবলগীয়া হ'ব পাৰে। বিবাহিতসকলৰ বিশেষভাৱে বয় বস্তু ক্ৰয় কৰাৰ বাবে খৰচৰ মাত্ৰা অকণমান বাঢ়িব পাৰে। বাকী দিনটোৰ বাবে শুভ সংখ্যা এওঁলোকৰ আজি থাকিব আঠ, আৰু শুভ ৰং হ'ব গেৰুৱা। শেষত মীন ৰাশি লৈছোঁ। মীন ৰাশি ব্যক্তিসকল আজি খুব পজিটিভ হৈ থকা দেখা যাব। সকলো কামত তেওঁলোকৰ আত্মবিশ্বাস বাঢ়িব আৰু অতি সোনকালে আনক প্ৰভাৱিত কৰিব পাৰিব। অন্য ব্যক্তি আপোনাৰ পিনে আকৰ্ষিত হৈ পৰা দেখা যাব। লগতে ভৱিষ্যতৰ যদি কিবা পৰিকল্পনা কৰি আছে সেই পৰিকল্পনাসমূহ গোপনীয় কৰি ৰখাই ভাল হ'ব। আজি আনৰ আগত ব্যক্ত কৰিলে, আনক ক'লে হয়তো সেই পৰিকল্পনাত খেলি মেলি হ'ব পাৰে, গতিকে গোপনীয় কৰি ৰখাটোৱেই ভাল হ'ব। ইয়াৰ বাহিৰে যি সিদ্ধান্ত নলওক কিয় লৰা ধপৰাৰ মাজত নল'ব, অকণমান ভাবি চিন্তি ধৈৰ্য সহকাৰে আপুনি সিদ্ধান্ত ল'লে আপোনাৰ ভাল হ'ব। আজি বিবাহৰ প্ৰস্তাৱ আপোনাৰ ঘৰলৈ আহিব পাৰে, গতিকে যদি বিবাহৰ উপযুক্ত ব্যক্তি তেতিয়াহ'লে আপোনাৰ দিনটো আপোনাৰ বাবে অতি উপযুক্ত দিন। কৰ্মক্ষেত্ৰত দায়িত্ব অকণমান বাঢ়িব, প্ৰয়োজনতকৈ
আপুনি বেছিকৈ কাম আদি কৰিবলগীয়াও হ'ব পাৰে। ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনাত কমকৈ গুৰুত্ব দিয়া দেখা যাব, বিশেষকৈ প্ৰেমত গুৰুত্ব দিয়াৰ বাবে এওঁলোকৰ পঢ়া শুনাৰ কিবা কাম আজি বাকী ৰ'ব পাৰে। কিন্তু বৈবাহিক সম্বন্ধ অতি সুন্দৰ হৈ পৰিব, বিবাহিতসকলৰ ঘৰতো আজি সুখ সমৃদ্ধি নতুবা বিভিন্ন ক্ষেত্ৰত ভাল খবৰ অহাৰ সম্ভাৱনা যথেষ্ট আছে। লগতে এই ৰাশি ব্যক্তিসকলে আজি নিজৰ বাবে কিবা প্ৰয়োজনীয় কাপোৰ কানি নতুবা সা সম্পত্তি ক্ৰয় কৰা দেখা যাব, নিজৰ ব্যক্তিগত সামগ্ৰী এওঁলোকে আজিৰ দিনটোত ক্ৰয় কৰা দেখা যাব। সৌন্দৰ্য কেনেকৈ বৃদ্ধি কৰিব পাৰি, কি কৰিলে এওঁলোকৰ সৌন্দৰ্য বৃদ্ধি হ'ব, তেনে চিন্তা আপোনাৰ মনত হয়তো চলি থাকিব পাৰে। গতিকে তেনেধৰণৰ চিন্তাই অকণমান আপোনাক আমনি কৰিব পাৰে। বাকী শুভ সংখ্যা আজি দিনটোৰ বাবে মীন ৰাশিৰ ব্যক্তিসকলৰ থাকিব 5 আৰু শুভ ৰং হ'ব ৰঙা। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময়ভাৱে পাৰ হওক তাৰেই কামনাৰে আজিৰ বাবে ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।